নমস্কাৰ ছাৰ বাইদেউসকল মই আজি বুল আপোনালোকে চাই আছে জ্ঞানটোল সমগ্ৰ শিক্ষা অসমৰ মিছন সঞ্চালকালয়ৰ তৰফৰ পৰা এক নিৰ্দেশনা প্ৰকাশ কৰা হৈছে আৰু ইয়াত দেখিব পাৰিছে যে ৰিগাৰ্ডিং ছফ্টৱেৰ ৰেচনলাইচন ছফ্টৱেৰ বেছ ৰেচনলাইজেশ্যন অফ স্কুল টিচাৰ্ছ অফ গভমেণ্ট এণ্ড প্ৰভিনচিয়েলাইজ স্কুলছ যে চৰকাৰী শিক্ষা খণ্ডৰ যি শিক্ষকসকলৰ ৰেচনালাইজন প্ৰক্ৰিয়া সেয়া ছফ্টৱেৰ মাধ্যমেৰে প্ৰকাশ কৰা হ'ব এই বিষয়ে ইয়াত ন'টিছ প্ৰকাশ কৰা হৈছে যে যিহেতু শিক্ষা সেইটো এপটো আমাৰ শিক্ষক সকলৰ মাজত চলি আছে আৰু এই শিক্ষা সেইটো এপতে ইণ্টাৰ ডিষ্ট্ৰিক্ট ৰেচনেলাইজেশ্যন প্ৰক্ৰিয়াটো ইনক্লুড কৰা হৈ আছে য'ত অট'মেটিকলি ল' পি টি আৰ হাই পি টি আৰ স্কুললৈ টিচাৰসকলক ৰেচনেলাইজ কৰা হ'ব এজ ছফ্টৱেৰ জেনেৰেটেড ৰেচনেলাইজেশ্যন ইজ আণ্ডাৰ প্ৰচেছ যিহেতু প্ৰক্ৰিয়াটো চলি আছে আণ্ডাৰ প্ৰচেছ হৈ আছে আৰু মেনুৱেল ইণ্টাৰ ডিষ্ট্ৰিক্ট ৰেচনেলাইচন প্ৰক্ৰিয়াও ডিষ্ট্ৰিক্ট লেভেলত চলি আছে হেণ্ড দ্য ডিষ্ট্ৰিক্ট চাৰ্ট ডাইৰেক্টেড নট টু প্ৰচেছ এনি ৰেচনেলাইজেশ্যন মেনুৱেলি গতিকে ৰেচনলেচন প্ৰক্ৰিয়াটো মেনুৱেলি ডিষ্ট্ৰিক্টসকলক কৰিবলৈ ইয়াত মানা কৰা হৈছে ফাৰ্ডাৰ দি ছফ্টৱেৰ জেনেৰেটেড ৰেচনলাইজেশ্যন প্ৰপ'জেল উই বি শ্বেয়াৰডুইড দ্য ডিষ্ট্ৰিক্ট ফিচ মে বি প্লেষ্ট বিফৰ দ্যা ডি এল চি অৰ্থাৎ ডিষ্ট্ৰিক্ট লেভেল কমিটি ফৰ নেচেচাৰী ভেৰিফিকেশ্যন এণ্ড ছাজেচনছ এই এপটোৰ জৰিয়তে শিক্ষা এপটো এপটোৰ জৰিয়তে ৰেচনলেচন প্ৰক্ৰিয়াসমূহ সম্পন্ন কৰা হ'ব আৰু এই সম্পন্ন হোৱাৰ পিছত ডিষ্ট্ৰিক্টলৈ অৰ্থাৎ ডিষ্ট্ৰিক্ট লেভেল কমিটিলৈ এইটো পঠোৱা হ'ব ভেৰিফিকেশ্যন কৰিবৰ কাৰণে এণ্ড আফটাৰ দেট ইফ এনি আফটাৰ দেট ডি এল চি চেণ্ড দ্য প্ৰপজেল টু এছ এল চি ফৰ এপ্ৰোভেল যদি কিবা থাকে তেতিয়াহ'লে ডি এল চিয়ে ষ্টেট লেভেলত ইয়াৰ পৰা প্ৰপজেল পঠাব পাৰিব আৰু মাননীয় শিক্ষামন্ত্ৰীৰ মতে এই ক্ষেত্ৰত প্ৰথম প্ৰায়ৰিটি দিয়া হ'ব যে ক্লাষ্টাৰ ৱাইজ যদি ক্লাষ্টাৰৰ ভিতৰত পি টি আৰ ল'টো হাই আছে তেতিয়াহ'লে ক্লাষ্টাৰত ট্ৰেন্সফাৰ হ'ব আৰু যদি ক্লাষ্টাৰত নাথাকে তেতিয়াহ'লে দেন ব্লকত হ'ব আৰু ব্লকৰ ভিতৰত নহ'লে তেতিয়াহে ডিষ্ট্ৰিকৰ ভিতৰত হ'ব নেচনলেচন অফ প্ৰপ'জেল শ্বুড বি একজিকিউটেড উইদাউট দি এপ্ৰুভেল অফ ষ্টেট লেভেল কমিটি এছ এল চিৰ এপ্ৰুভেল নোহোৱাকৈ কোনো ডিষ্ট্ৰিকে বা কোনো জিলাই শিক্ষকসকলৰ ৰেচনেশ্যন প্ৰক্ৰিয়া মেনুৱেলী কৰিবলৈ নোৱাৰিব দিছ এজ দি এপ্ৰুভেল অফ অনাৰেবল ইডুকেশ্যন মিনিষ্টাৰ গভমেণ্ট অফ আছাম আৰু ইয়াত আমাৰ অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজু ছাৰৰো এপ্ৰুভেল আছে ধন্যবাদ ছাৰ বাইদেউসকল আজিলৈ ভিডিঅ' চোৱাৰ বাবে আজিলৈ মানে পুনৰ লগ পাম পৰৱৰ্তী ভিডিঅ'টাক নতুন টপিকৰ সৈতে